Hey guys, aji goi asu Meghalaya lo yar bibhinno jagat furibor babe apunaluke tu nishchoy aloi goise ba yar nam hunise aru gorom bondho tale furibo joa mojay belek. So ami janu je Meghalaya bibhinno jagat bibhinno namere jona hoy jeneke Garden of Caves, Scotland of the East, famous for its lakes, bridges, caves and waterfalls. So guys, aji goi asu Meghalaya loi furibole karone aru jehetu mor summer vacation dise, so 2 days one night er karone Shillong loi Meghalaya loi goi asu. So bolok ami mor journey to start koru, and today episode hobo day 1 or day 2 sabole ekdom na pahoribo. So bolok jehetu start koru. Itia petrol pamoloi ahisu aru sabo pare gari iman bhir lagise. আৰু সবে পুৰা লাইনত আছে গাড়ীবোৰ সো তেলটো ভৰাই লও এণ্ড দেন গৈ আছো এয়া এতিয়া বহুত জোৰৰ ভোক লাগিছে আৰু গৈ আছে তো হোটেলত খাবলৈ কাৰণে সো আপোনালোকেও চাওক বাপৰে মানুহৰ ভিৰ পুৰা থিয় হৈ আছো আহি গলে খানা আৰু পাপা মা আৰু চিকু ৰখি আছে ইহঁতৰ অহা নাই মোৰ আহিছে সো মই খোৱা ষ্টাৰ্ট কৰোঁ এয়া আমি এতিয়া সোমাইছোঁ উমিয়াম লেকত চাবলৈ কাৰণে ইয়াৰে নজাৰা চিনেৰী আৰু ইমান ধুনীয়া আপোনালোকে চাব পাৰে যোনটো এনভাইৰমেণ্ট চাৰাউণ্ডিং পাই গ'লোঁ লেকত আৰু শিকু নামা নাই সি শুই গ'ল আৰু আমিকেইটা এতিয়া ভাল লাগিছেনে বেবি তো তেতিয়া বৰাপানী লেকটো চোৱাৰ পিছত আৰু ভিডিঅ' কৰা নহ'ল যিহে জাম লাগিছিল অলপমান মই টোপনিও মাৰিলোঁ সো এতিয়া আমি শ্বিলং সোমালোঁ আৰু সোমোৱাৰ লগে লগে বৰষুণ দিলে আৰু ইয়াতে আহি বৰষুণটোৱেই চবতকৈ ভাল লাগে আৰু এয়া চাব পাৰে পুলিচ বজাৰখন শ্বিলঙৰ কিন্তু এতিয়া আমি শ্বিলঙত নৰখোঁ আমি ডাইৰেক্ট চহৰা যাম আজি সো আপোনালোকক কালি শ্বিলং সোমাওঁতে দেখাই দিম বাৰু এতিয়া বাহিৰৰ পৰা চাই ল'ব পাৰি এইটোৱেই শ্বিলঙৰ মেইন টাউন আৰু পুলিচ বজাৰ বুলি কয় এইখিনি আৰু ইয়াত টেক্সি ষ্টেণ্ড আছে এইফালে এইখনত আহিছোঁ চ' এইফালে আপোনালোকে নামটো চাব পাৰে চৈলিনা হাটছ ৰেষ্টুৰেণ্ট সো শ্বিলঙলৈ আপোনালোকে যদি চেৰাপুঞ্জীৰ ফালে যায় এখনত আহিব পাৰে তো বলক যাওঁ মা পা বহিছে আমি খাবলৈ আহিছোঁ লাঞ্চত আহিছোঁ লাঞ্চটো কি খাওঁ চাই আছা ন এয়া আহি গ'ল আমাৰ খানা চিকেন কঢ়াইৱালা প্লেইন ৰাইচ জিৰা ৰাইচ আৰু দালি অৰ্ডাৰ দিছিলোঁ চ' এতিয়া খাই লওঁ খোৱা লোৱা হৈ গ'ল আৰু এতিয়া গৈ থাকোঁ চেৰাপুঞ্জীপিনে এয়া চাওক এটা ভিউ পইণ্ট পাইছোঁ কিন্তু পূৰা মেঘে চব ঢাকি দিছে একো দেখি পোৱা নাই সেইটো কাৰণে একো ক্লিয়াৰ অহা নাই আৰু এতিয়া ৰখিছোঁ ইয়াতে আমি আমি সোমালোঁ চহৰা চেৰাপুঞ্জীত আৰু সেইফালে দূৰত এটা মস্ত ডাঙৰ বল আছে চাব পাৰে ওচৰত গ'লে দেখাম বাৰু এইটো বল চাওক আৰু এতিয়া গধূলি হৈ গ'ল আৰু আমি হোটেল বিচাৰি আছোঁ থাকিবলৈ এইফালে আহিছোঁ পল' অৰ্কিড ৰিজৰ্টত অলপমান ফুৰিবলৈ কাৰণে চাবলৈ আৰু কিবা খায়ো যাম ৰেষ্টুৰেণ্টত যদি পাৰোঁ চ' এইফালে চাওক এইখনত থাকিম আজি বুলি আমি ডিচাইড কৰিলোঁ বহুত দেৰি বিচাৰিলোঁ লাষ্টত গৈ এইখনত এটা ৰুম এভেইলেবল আছিলে কৰ্ডিয়েল লজ হয় নামখন আৰু বহুতেই বেছি ধুনীয়া হয় বহুত ডাঙৰ এৰিয়া আছে প্লাছ প্ৰাইচটো অলপমান এক্সপেঞ্চিভ হয় বাট দেন আপোনালোকে বহুত ভাল ৰুম পাব এণ্ড বস্তু মানে জেগাটো বহুত ডাঙৰ হয় দেটছ ৱাই এক্সপেঞ্চিভ হয় ৰুমকেইটাও ধুনীয়া আপোনালোকক দেখাম ৰুম টুৰ কৰি পেলাই তাৰপিছত আপোনালোকে চাই ল'ব আৰু পাৰ নাইট আপোনালোকে লাইক যদি ওৱান নাইটৰ কাৰণে থাকে তেতিয়াহ'লে 5000 ল'ব চ' বোলক দেখাওক কি ভিতৰত কেনেকুৱা আছে
So first, if I let you go, I reception. Papa or Vitor, that's the dining hall, breakfast, curry, dinner, curry. My dear, come back. Apna lukok. If I let reception, that's if I let. Aru he Vitor, fill up. Apna lukok. Go dining room, Papa. Aru, ami if I let building or room, gutte full asila. So ami piece fill up. Zagat paisu. So if I let dekham. If I let kene kwa. Ekhon bridge cross curry. If I let back side, that's so bolok sabo. If I let south Julia, Julia se Papa aru chikwe. বহুত জোরে বটা মারি আছে অলরেডি গলে ব্রিজ খন আছে হ্যাঙ্গিং ব্রিজ ওয়াটারফলৰ ওপৰে দি আপোনালোকে পাব এটা হ্যাঙ্গিং ব্রিজ বহুত ধুনিয়া সবলক যাও এই ফালে আছে পানী তে আপোনালোকে দেখি না পায় যেহেতু ৰাতি হৈ গল আৰু এখন ব্রিজ খন চাও পাৰে সো এই ফালে ৰুম টো আছে আৰু এই ফালে চাও পাৰে বিছনাখন আৰু আমি বস্তু ব্লানি থলুই আতে এই ফালে সোফা আছে এণ্ড দেন টিভি আছে এইটো পানী গৰম কৰাটো আছে দেন এইফালে মিৰৰ আছে আৰু ইয়াতে আপোনালোকক লাগা বস্তুবিলাক সো এতিয়া বাথৰুমটো চাওক বাথৰুমটো বহুত ধুনীয়া আছে চাব পাৰে সো এইটোৱে আছিল আমাৰ ৰুমটো প্ৰাইচটো অকণমান বেছি হয় পাৰ নাইট 4-5,000 হৈ যায় বাট দেন আপোনালোকে ভালকৈ থাকিব পাৰিব সো আপোনালোকে যদি আহে এনেকৈ ৰুম ল'ব পাৰে ৱা দুজনা ইয়ান ধুনীয়া লাগিছে কি জ্বলি আছা টোপনি ধৰিছে নেকি বেবে আইলে ফ্ৰেছ হৈ কাপোৰ চেঞ্জ কৰি এতিয়া বিছনাত পৰিছোঁ অলপমান টিভি চাওঁ বুলি পাপা চিকু আৰু মই চ' এনজয় কৰি কৰি চিনেমা চাই আছোঁ চ' এতিয়া আমি আমাৰ হোটেলৰ ৰেষ্টুৰেণ্টত আহিছোঁ এফালে মই বহি আছো ৱেইট কৰি আছো আৰু চাব পাৰে মানুহ ভৰ্তি ভাগৰ লাগিছে আৰু ভাত চাত খাই বোৱা হৈ গ'ল টোপনিও লাগিছে যিহেতু গোটেই দিনটো ট্ৰেভেল কৰি আছো চ' এতিয়া শু আৰু অকণমান টিভি চাই শু চ' কালি মানে এইটোৱে আছিলে আজিৰ এপিচ'ড ফাৰ্ষ্ট এপিচ'ড মেঘালয়া টুৰৰ চ' কালি ক'ত ক'ত যাওঁ চাই থাকিব আৰু মই এতিয়া শু